আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ কেনেকৈ আমি ফটোৰ সাইজ কমাব পাৰোঁ। নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাব। বিভিন্ন প্ৰগ্ৰেমৰ জৰিয়তে ফটোৰ সাইজ কমাব পাৰি যদিও আমি আজি এই ভিডিঅ'টোত ফটোশ্বপ আৰু পেইণ্ট প্ৰগ্ৰেমৰ জৰিয়তে কেনেকৈ ফটোৰ সাইজ কমাব পাৰি সেইটো দেখুৱাম। কিয়নো কিছুমানে হয়তো ফটোশ্বপ নাজানিব পাৰে, তেওঁলোকে পেইণ্ট প্ৰগ্ৰেম ব্যৱহাৰ কৰি এই কামটো কৰিব পাৰিব। গতিকে আমাৰ ভিডিঅ'টো চাই থাকিব, নিশ্চয় ভাল পাব। যেতিয়া আমি অনলাইন এপ্লিকেশ্যন কৰোঁ তেতিয়া ডাইমেনশ্যন আৰু সাইজৰ কিছুমান ৰুল ৰেগুলেশ্যন দিয়া থাকে। তো যেনে ধৰক ডাইমেনশ্যন 200 ৱাইড হ'ব লাগিব আৰু হাইটটো ধৰক 230 পিক্সেল হ'ব লাগিব, নতুবা সাইজ 20 KB-ৰ পৰা 50 KB-ৰ ভিতৰত হ'ব লাগিব, এনেকুৱা ৰুল ৰেগুলেশ্যন থাকে। তো আজি আমি সেইবোৰ আলোচনা কৰিম। প্ৰথমতে আপুনি ফটোশ্বপ অ'পেন কৰি ল'ব, ফটোশ্বপ প্ৰগ্ৰেমটো থাকিব লাগিব আপোনাৰ। তাৰপিছত আপুনি ফাইলত ক্লিক কৰি ফাইল মেনুৰ এই নিউ অপশ্যনটো লৈ যাব। নিউ অপশ্যনটোত ক্লিক কৰি এটা নিউ ফাইল বনাই ল'ব। এই যিখন নিউ ডায়লগ বক্স, এইখনৰ একেবাৰে লক্ষ্য কৰিব লগা বিষয় হৈছে এই দুটা কেনেকৈ আছে, পিক্সেল হৈ আছে না এম এম হৈ আছে না চি এম হৈ আছে। আপুনি চাব ইয়াত অপশ্যনবিলাক এম এম হৈ থাকিব পাৰে বা চি এম হৈ থাকিব পাৰে বা ইঞ্চি হৈ থাকিব পাৰে, যিয়ে নহওক আপুনি ইয়াত ক্লিক কৰি এইটো পিক্সেল কৰি দিব। পিক্সেল কৰাৰ পিছত আপুনি এই যিখিনি অপশ্যন পাব ৱাইড হাইট চেঞ্জ কৰা, এই অপশ্যন দুটা আপোনাৰ প্ৰয়োজন অনুযায়ী ইয়াত লিখি দিব। মই ইয়াত ৱাইড 200 লিখিছোঁ আৰু হাইট 230 লিখিছোঁ। তাৰপিছত আহি যাব লাগিব ৰিজলিউশ্যন, এইটো আপুনি 300 ৰাখিব, 300টোৱে ভাল। আপুনি 72 দিব পাৰে বা 96 দিব পাৰে, বিভিন্ন ধৰণৰ দিব পাৰে, মই ইয়াত 300 লিখি ৰাখিছোঁ। তাৰপিছত কালাৰ মোড এটা আছে, সেইটো আপুনি RGB কালাৰত ৰাখিব সদায়। তাৰপিছত আপুনি অ'কে ক্লিক কৰি দিব, ইয়াত এটা ব্লেংক ফাইল হৈ গ'ল। এতিয়া আপোনাৰ কথা হৈছে কোনটো ফটো ইয়াত আপুনি বহুৱাব। আপুনি নিশ্চয় কম্পিউটাৰত ফটো এটা ৰাখি থ'ব, সেইটো আপুনি ফাইলত গৈ অ'পেন কৰি ল'ব। মই এই ফটোটো অ'পেন কৰিম। তাৰ আগতে এই ফটোটো কিমান MB-ৰ সেইটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ। ইয়াত ৰাইট ক্লিক কৰিম, মই গৈ একেবাৰে তলত প্ৰপাৰ্টিছ আছে তালৈ গুচি গৈছোঁ। চাওক এইটো চাইজটো আপুনি এইখিনিতে দেখা পাব, 5.09 MB, তাৰমানে 5 MB-তকৈ বেছি। তো আমি এতিয়া কি কৰিম, সেইটো ফাইল অ'পেন কৰিম। তো এই ফাইলটো আপুনি তেনে কৰিবলৈ আপুনি বিভিন্ন ধৰণে কৰিব পাৰে, কিন্তু মই এইটো যিহেতু নতুনকৈ ফাইল এটা বনাই ৰাখিছোঁ, ইয়াত যিটো ৱাইড হাইট একেবাৰে এডজাষ্ট কৰি ৰাখিছোঁ, এই ফাইলটোলৈ আমি এই পিকচাৰটো লৈ আহিম। আপুনি যদি এই এনেকুৱা পিকচাৰটো আপুনি ইতিমধ্যে ছেট কৰিছে, অলপত ধৰি ধৰক ৱাইড হাইট মিলা নাই, তো তাৰ কাৰণে আপুনি ৰাইট ক্লিক মাৰি ইয়াত আপুনি কনভাৰ্ট চাইজ বা ইমেজ চাইজ এইবোৰ চেঞ্জ কৰি আপুনি কৰিব পাৰে। কিন্তু মই তেনেকৈ নকৰি এই যিডাল পইণ্টাৰ্ছ, চাওক এই যিডাল পইণ্টাৰ্ছ আছে ইয়াত নিশ্চয় দেখা পাইছে, এইডাল হৈছে পইণ্টাৰ্ছ। পইণ্টাৰ্ছডালেৰে আপুনি এই ফটোটো এই ফাইলটোলৈ টানি আনিব। টানি অনাৰ পিছত আপুনি কি কৰিব, এইটো ফাইল আৰু ক্লজ কৰি দিব পাৰে, এইটো দৰকাৰ নাই। তো এই যিটো ফাইল, এই ফাইলটো আপুনি মেক্সিমাইজ কৰিব লাগিব। নিশ্চয় বুজি পাইছে যে মেক্সিমাইজ এই যিটো মাজৰ বুটম আছে তাত আপুনি ক্লিক কৰি দিব। তাৰপিছত আপুনি কণ্ট্ৰল মাইনাছ কৰিব। কণ্ট্ৰল মাইনাছ কৰাৰ পিছত আপুনি এনেকৈ দেখা হ'ব, যদি ইয়াত ডটেড লাইনটো যেনেকৈ আহিছে যদি অহা নাই, আপুনি জানিব যে আমাৰ ইয়াত যিটো চেক বাউণ্ডিং বক্স অপশ্যন আছে এইটো আনচেক হৈ আছে, আপুনি চেক কৰি দিব। চাওক আনচেক হৈ থাকিলে ইয়াত ডটেড যিটো লাইন সেইটো আমি দেখা নাই, ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে, এইটো চেক কৰি দিয়াৰ লগে লগে ইয়াত ডটেড লাইনটো দেখা পাই গৈছোঁ। তো এনেকৈ আপুনি ডটেড লাইন দেখিব। এতিয়া মনত ৰাখিব ইয়াত যিটো চাৰিটা কোণ আছে আৰু কোণকেইটা ধৰিয়ে আপুনি সৰু কৰিব লাগিব, কিন্তু আপুনি চিফ্ট ধৰি থাকিব লাগিব। আপুনি চিফ্ট নধৰাকৈ সৰু নকৰিব, এইটো খুব দৰকাৰী কথা। আপুনি চিফ্ট ধৰিব, তাৰপিছত এই কোণৰ যিকোনো এটা কোণত ধৰি এনেকৈ আপুনি সৰু কৰি দিব পাৰিব, আৰু মাউচটো এনেকৈ ঘূৰাই আপুনি এইটো ডাঙৰ কৰিব পাৰিব, বা কণ্ট্ৰল প্লাছ বা কণ্ট্ৰল মাইনাছ এই দুটা ব্যৱহাৰ কৰি থাকিব। চিফ্ট ধৰি এইটো কোণৰ পৰা এইবাৰ সৰু কৰিছোঁ আৰু এইবাৰ ওপৰৰ কোণৰ পৰা এনেকৈ সৰু কৰিছোঁ, চাওক। তাৰপিছত তো এনেকৈ আপুনি ফটোটো যেনেকুৱা চাইজৰ লাগে আপুনি সেনেকুৱা বনাই ল'ব। মোৰ হৈ গৈছে, এণ্টাৰ প্ৰেছ কৰিব লাগিব, এইটো ছেট হৈ গৈছে। কণ্ট্ৰল প্লাছ মাৰি ডাঙৰ কৰি ৰাখিছোঁ। এতিয়া চাব ফটোখন কেনেকৈ আমি চাইজটো কমাম। ফাইলত যাব, ফাইলত গৈ আপুনি ছেভ এজ বা ছেভ
অপশন টু ক্লিক করে দিব। তারপর আপনি ফটো টু কত সেভ করব বিচারিছে তাত আপনি হেতু বিচারি উলিয়াব ঠাইটু। ধরক আমি ই ড্রাইভ সেভ করি, ই ড্রাইভ উঠি আছে ইয়া। তারপর ফাইল নেম এটা দিয়ে দিব, মই নিউ দি দিছো। তারপর ফরম্যাটটো চেঞ্জ করব লাগিব, এই যেটু অপশন আছে তলত এইটু ফরম্যাট এত ক্লিক করি জেপিইজি এই যেটু ফরম্যাট আছে সেই ফরম্যাটত ক্লিক করে দিব, জেপিজি ফরম্যাট সেভ করে দিব। এটা সকলতক দরকারি অপশনটো আই গেছে। তো এইখিন আপনি পাব লো, মিডিয়াম, হাই আর মেক্সিমাম অপশন কেটা আছে। আপনি ফটোখন কেনেকুয়া করব বিচারিছে, মেক্সিমাম যদি করে দিয়ে তেতিয়া এমবিটো বাড়ি যাব, আর যদি আপনি একেবারে লো করে দিয়ে একেবারে এমবিটো কমি যাব। মই সেই কারণে মিডিয়ামত রাখি থৈছো, নতুবা এই কামটো আপনি আপনি এইটো লরসর করে আপনি এনেক হাই বা মিডিয়াম বা লো করব পারিব। তো মই মিডিয়াম করে থৈ দিছো। তারপর মই তলত দেখাও পাই আছো কিমান এমবি হয়েছে। এইখানে আপনি যদি লক্ষ্য করে আপনি ফটোর এমবিটো কিমান হয়ে আছে এটা অনুমান করব পারিব। তারপর ওকে প্রেস করব লাগিব, ওকে প্রেস করার লগে লগে ফাইলটো সেভ হয়ে যাব। এতিয়া আপনার মই দেখুৱাম যে ফটোখন কিমান এমবি লৈ কমি গৈছে, ফটোর সাইজ কিমান কমিছে চাব। তো এই যেটো ফটো নিউ বলি মই অটোমেটে সেভ করলো, তাত রাইট ক্লিক করেছো, প্রপার্টিস লৈ গুছি গৈছো। প্রপার্টিস গুছি গৈ সাইজটো চাও, 27.3 KB, 5 MB-র ফাইলটো 27 KB লৈকে কমি গৈছে। তো ফটোখন অকমান মই ডাঙৰ কৰি দেখুৱাইছো, ফটো ডাবল ক্লিক করলে ফটোখন দেখুৱাব। আপুনি জুম কৰি দিব পাৰে, ফটোখন তথাপিতো ফাটি যোৱা নাই চাওক, ফটোখন ঠিকে আছে। তো নিশ্চয় ভাল পাইছে। তো এনেকৈ আপুনি ফটোশ্বপ ব্যৱহাৰ কৰি এই কামটো খুব ভালদৰে কৰিব পাৰিব। তো নিশ্চয় আমাৰ এই ভিডিঅ'টো ভাল পাইছে, ভাল পাইছে যদি লাইক কমেন্ট কৰাৰ উপৰিও শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো আপুনি এই কামটো পেইণ্ট প্ৰগ্ৰাম ব্যৱহাৰ কৰিও কৰিব পাৰে। তো অকণমান দেখুৱাই দিছোঁ পেইণ্ট প্ৰগ্ৰাম ব্যৱহাৰ কৰিলে আপুনি কেনেকৈ কৰিব লাগিব। এই পিকচাৰটোত ৰাইট ক্লিক কৰিব, অপেন উইথ অপশ্যনটোলৈ যাব আৰু ইয়াত পেইণ্ট পাব, পেইণ্টত ক্লিক কৰি দিব আৰু আপোনাৰ সেই পিকচাৰটো পেইণ্ট প্ৰগ্ৰামত অপেন হৈ গৈছে। পিকচাৰটো যদি আপুনি চাব বিচাৰে মই অকণমান দেখুৱাই দিছোঁ, পিকচাৰটো বহুত ডাঙৰ হৈ আছে। তো এই ডাঙৰ পিকচাৰটো সৰু কৰাৰ কাৰণে আপুনি কি কৰিব লাগিব, এই যে ওপৰত ৰিচাইজ অপশ্যনটো আছে চাওক, এইটো ৰিচাইজ এটা অপশ্যন আছে ইয়াত ৰিচাইজ বুলি, সেইটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপুনি পিক্সেলত ক্লিক কৰি দিব, এইটো পিক্সেল, এইখিনিত পিক্সেল আছে, পিক্সেলত ক্লিক কৰি দিলোঁ মই। তাৰপিছত ইয়াত 200 লিখি দিয়ক, আপোনাক যদি 200 পিক্সেল ৱাইডটো যদি আপোনাক 200 লাগে, আপুনি এই হৰিজন্টেল যিটো আছে ইয়াত পইণ্টটো 200 লিখি দিয়ক। তাৰপিছত আপুনি অ'কে ক্লিক কৰি দিয়ক, অ'কে ক্লিক কৰাৰ লগে লগে চাওক ফটোখন আপোনাৰ সৰু হৈ গৈছে আৰু এতিয়া আপুনি ফটোখন ছেভ কৰিব পাৰিব, ফটোখন ছেভ কৰি দিব পাৰিব। ফাইলত গৈ ফটোখন ছেভ কৰি দিয়ক, মই ছেভ এজক গৈ জেপিজি অপশ্যনটো বাছি লৈছোঁ। তো এতিয়া ফটোটোৰ নাম এটা দি দিয়ক, কিবা ফটোৰ নাম দি দিলে তাৰপিছত ছেভ কৰি দিয়ক। এতিয়া আপুনি মই DD4 দিছোঁ চাওক, এই নতুনকৈ ফটো এইটো হৈছে, এইটো যদি আপুনি ৰাইট ক্লিক কৰে প্ৰপাৰ্টিছত গুচি যায় তেতিয়া আপুনি তাৰ এমবিটো দেখা পাব চাওক, 33 KB লৈকে কমি গৈছে। তো 5 MB-ৰ পৰা 33 KB লৈকে কমি যোৱাটো খুব এটা আচৰিত ধৰণৰ কথা। এইবাৰ পেইণ্ট প্ৰগ্ৰামটোৰ মই আন এটা অপশ্যন দেখুৱাব বিচাৰিছোঁ। তো ইয়াত চাওক আপোনাৰ বেছি দীঘল হৈ আছে পিকচাৰটো, পিকচাৰটো যদি ইমান দীঘল নালাগে তো আপুনি পিকচাৰটো অকণমান সৰু কৰিব লাগে, ৰিচাইজত গুচি যাব। যাই আপুনি এইখিনিতে এটা টিক মাৰ্ক আছে চাওক, এই টিক মাৰ্কটো হৈছে মেইনটেইন এক্সপেক্ট ৰেটিঅ', এই অপশ্যনটোত আপুনি টিক মাৰ্কটো উঠাই দিব, আনটিক কৰি দিব। তাৰপিছত আপুনি এই যিটো পইণ্ট সেই দুটা আপুনি সালসলনি কৰিব পাৰিব। এতিয়া কথা হৈছে যদি ইয়াত আপুনি এইটো টিক মাৰ্ক কৰি ৰাখে তেতিয়া আপুনি এইটো 200 দি দিয়াৰ লগে লগে এইটো অট'মেটিকেলি লৈ লয়, ফটোটোৰ যেনেকুৱা অনুপাত থাকে সেই অনুপাতত তলৰ যিটো পইণ্ট সেইটো অট'মেটিকেলি লৈ লয়। কিন্তু যদি আপুনি এইটো টিক মাৰ্ক আনটিক কৰি দিয়ে, টিক মাৰ্কটো নিদিয়ে, তেতিয়া এইটো আপোনাৰ ইচ্ছা অনুযায়ী দিব পাৰিব। ধৰক আপোনাক লাগে 230, তেতিয়া আপুনি এই 230টো ইয়াত দিব পাৰিব যদি এই টিক মাৰ্কটো উঠাই দিয়ে।
তার পিছতে আপুনি ওকে ক্লিক কৰক আপোনাৰ এইটো হৈ গৈছে তো এনেকৈ আপুনি ফটোটো সেভ কৰিব পাৰে নতুবা আপোনাৰ যদি ওপৰত এইখিনি ঠাই ৰৈ গৈছে তেতিয়া হলে আপুনি এই যেটো অপচন আছে সিলেক্ট আপুনি এনেকৈ সিলেক্ট টুলেৰে এনেকৈ আপুনি সিলেক্ট কৰিব পাৰিব তাৰ পিছত ওপৰখনে কাটি দিয়াৰ কাৰণে আপুনি কি কৰিব এই যেটো ক্ৰপ এটো ক্ৰপ কৰি দিব তেতিয়া ওপৰখন দি আপোনাৰ কাট খাই গ'ল তাৰ পিছত আপুনি এটো সেভ কৰি দিব সেভ কৰি দিলে তো হৈ গ'ল তো নিশ্চয় আমাৰ এই ভিডিওটো ভাল লাগিছে যদি লাইক কমেন্ট কৰাৰ ওপৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ